Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা কুইজ সেশন। তো আমি আৰম্ভ কৰিম আমাৰ সেকেন্ড নম্বৰ অফ কুইজটো। So let us begin. Question number 1. Express 0.79 as a percent. তো আমাক কৈছে 0.79 ক পাৰ্চেন্টেজত এক্সপ্ৰেছ কৰিব দিছে। ওকে, পাৰ্চেন্টত এক্সপ্ৰেছ কৰিব লাগে মানে আমাৰ মিনিংটো সদায় মনত ৰাখিব লাগিব। পাৰ্চেন্ট মানে কি হৈছে? পাৰ্চেন্ট যেতিয়া ৱৰ্ডটো ইউজ কৰোঁ, চেণ্ট মানে হৈছে ফ্ৰম চেঞ্চুৰী 100, তো পাৰ 100 তাৰমানে আমি এইটো ডিনমিনেটৰত 100 দেখুৱাব লাগিব। বাট প্ৰব্লেমটো আছে আমি ডিনমিনেটৰত কেনেকৈ 100 দেখিম দেখুৱাম। 0.79ক আমি এনেকুৱাকৈ লিখিব পাৰোঁ 0.79 বাই ডিভাইডেড বাই 1, কাৰণ 1এৰে ডিভাইড কৰিলে আমাৰ কোনো প্ৰব্লেম নহয়। এতিয়া আমি কি কৰিম, বোথ নিউমাৰেটৰ আৰু ডিনমিনেটৰক 100এৰে মাল্টিপ্লাই কৰি দিম। চ' ডিনমিনেটৰক 1 into 100 কৰিলোঁ, নিউমাৰেটৰ 0.79ক 100এৰে মাল্টিপ্লাই কৰিলোঁ। এতিয়া 0.79ক যেতিয়া 100এৰে মাল্টিপ্লাই কৰিম, আমি জানো যে আমাৰ ডেচিমেল পইণ্টটো ৰাইট ছাইডে শ্বিফ্ট হৈ যাব। তো আমি পাই যাম 79 নিউমাৰেটৰ আৰু ডিনমিনেটৰত হৈ গ'ল 100। মই কি কৈছিলোঁ, পাৰ 100 পাই গ'লোঁ ন, 79 পাৰ 100। এই ছেইম বস্তুটোকে আমি এনেকুৱাও লিখিব পাৰোঁ 79 পাৰ 100। 100ৰ জেগাত কি আহি যাব, ৱৰ্ড চেণ্টটো আহি যাব, চেঞ্চুৰী আহি যাব, পাৰ চেণ্ট। তো তাৰমানে আমাৰ আনচাৰ কি হ'ল 79%। তো 0.79ক পাৰ্চেণ্টেজত লিখিলে আমি পাম 79। Okay, এতিয়া আমি যাওঁ নেক্সট। The audience thinks 30% of Brandon's jokes are funny. তো ব্ৰেণ্ডনে জোক কৈ আছিলে কিবা, জোক কৈ থাকোঁতে তাৰ অডিয়েঞ্চবোৰে তাৰ 30% অফ জোকছে ফানি পালে। এতিয়া এইটো ফ্ৰেকশ্যনত আমাক উলিয়াব দিছে। ফ্ৰেকশ্যনত উলিয়াবৰ কাৰণে আমি কি কৰোঁ, 30% ফ্ৰেকশ্যনলৈ লৈ যাব লাগিব। এতিয়া এইটোৰ মিনিং কি হৈছে, 30%। পাৰ্চেণ্ট মানে কি হৈছে, পাৰ 100। তো এইটোক আমি লিখিব পাৰোঁ 30 ডিভাইডেড বাই 100। এতিয়া ইয়াতে 0 আৰু এটা 0 গুচি গ'ল, তো থাকিল কি আমাৰ 3 out of 10। তো ফ্ৰেকশ্যনত যদি আমি লিখোঁ তেনে হ'ব আমাৰ হ'ব 3 out of 10। আমি সদায় চিম্পল ফৰ্মত লিখোঁ। অ'কে, নেক্সট কুৱেশ্যন। দ্য স্কুৱেৰ বিলো ৰেপ্ৰেজেণ্টছ ওৱান হোল। তো ইয়াতে এটা স্কুৱেৰ এটা দিছে আৰু এই স্কুৱেৰটো গোটেইটোক ওৱান হোল বুলি কোৱা আছে। আৰু আমাৰ এই গোটেই ওৱান হোলটোৰ স্কুৱেৰত কেইটা আছে, টোটেল 100টা স্কুৱেৰ আছে। আমাক ঘটিছে যে এই শ্বেডেড এৰিয়া, যিমানখিনি শ্বেডেড এৰিয়া আছে সেইটোক ফ্ৰেকশ্যন, ডেচিমেল আৰু পাৰ্চেণ্টেজত কনভাৰ্ট কৰিব দিছে। অ'কে, প্ৰথমতে আমি ফ্ৰেকশ্যনত কৰি লওঁ। তো ফ্ৰেকশ্যনত আমাৰ কি হ'ব, আমি জানো যে আমাৰ টোটেল 100টা স্কুৱেৰ্ছ আছে, সৰু সৰু স্কুৱেৰ্ছ, আৰু তাৰে ভিতৰত কেইটা শ্বেডেড আছে কাউণ্ট কৰি লওঁ। এইখিনিৰ পৰা এইখিনিলৈ যদি কাউণ্ট কৰোঁ 10টা হ'ব। ইয়াৰ পৰা ইয়ালৈ কাউণ্ট কৰিলে নেক্সট আৰু 10টা, দেন আৰু 10, 10, 10, 10, 10। তো এনেকুৱাকৈ কেইটা আছে, 1 2 3 4 5 6 7। তো 70 হৈ গ'ল। তো 70 আউট অফ 100 স্কুৱেৰ শ্বেডেড আছে। বাট আমাক যিহেতু ফ্ৰেকশ্যন কৈছে এইটো আমি চিম্পল ফৰ্মত লিখিব লাগিব। 70 আৰু 10ৰ মাজত আমাৰ কমন ফেক্টৰ কি আছে, 10 আছে। তো 70ক যদি আমি 10এৰে ডিভাইড কৰোঁ 7 পাম, 100ক 10এৰে ডিভাইড কৰিলে আমি 10 পাম। তো তাৰমানে আমাৰ ফ্ৰেকশ্যন হৈ যাব 7/10। নেক্সট আমি কনভাৰ্ট কৰিব লাগিব ডেচিমেললৈ। ডেচিমেললৈ কনভাৰ্ট কৰা মানে কি, আমাৰ যোনটো এইটো 7 আছে, এইটো একচুৱেলি আছে 7.0 ডিভাইডেড বাই 10। যিহেতু 10এৰে ডিভাইড কৰিছোঁ, আমাৰ ডেচিমেল পইণ্টটো কি হৈ যাব, এইফাললৈ শ্বিফ্ট হৈ যাব। আমি আইদাৰ এনেকুৱাকৈ চাব পাৰোঁ বা 70/70.0 ডিভাইডেড বাই 100, একেই আনচাৰ পাম। তো 100ৰে হ'লে কি হ'ব, দুটা ডিজিট লেফ্ট ছাইডে শ্বিফ্ট কৰিব, আহিলেতো কি দুইটা কেছতে 7ৰ সন্মুখতে আহিলে। তো ডেচিমেল ভেলুটো হৈ যাব 0.7। এণ্ড ফাইনেলি আমি পাৰ্চেণ্টেজত আহি যাওঁ। পাৰ্চেণ্ট কিমান হ'ব, পাৰ্চেণ্টৰ কাৰণে আমি সদায় কওঁ 70 আউট অফ 100, যোনটো আমাৰ অৰিজিনেল ফ্ৰেকশ্যনৰ সময়ত পাইছিলোঁ আমি, সেইটো হৈ যাব আমাৰ পাৰ্চেণ্ট। 70 আউট অফ 100 হৈ গ'ল। তো 70 আউট অফ 100 মানে কি, 70 পাৰ 100 বা পাৰ্চেণ্ট। তো এইটো হৈ যাব আমাৰ 70%। অ'কে, গোটেইখিনি ভেলু আমি এতিয়া ছাবষ্টিটিউট কৰি দিওঁ। তো ফ্ৰেকশ্যন আমি পাইছোঁ 7/10, দেন আমি ফ্ৰেকশ্যন পাইছোঁ, ডেচিমেল পাইছোঁ আমি 0.7, and then আমি পাৰ্চেণ্ট পাইছোঁ 70%. Okay, next question. Express 1.27 as a percent. তো আমাক কি কৈছে, 1.27টোক পাৰ্চেণ্টেজলৈ লৈ যাব দিছে। অ'কে, তো 1.27 ডিভাইডেড বাই 1 আমি এনেকুৱাকৈ লিখিব পাৰোঁ। দেন আমি কি কৰিম, বোথ নিউমাৰেটৰ এণ্ড ডিনমিনেটৰক 100এৰে মাল্টিপ্লাই কৰিব লাগিব। ৱাই, বিকজ পাৰ্চেণ্টেজৰ সময়ত আমাৰ সদায় ডিনমিনেটৰত লাগে আমাক 100। তো আমি তলতটো পাই গ'লোঁ 100, নিউমাৰেটৰত কি হ'ব, 0.27 লগত 100 মাল্টিপ্লাই হৈছে। মাল্টিপ্লাই হ'লে কি হ'ব, ই শ্বিফ্ট কৰিব ৰাইট ছাইড 2 ডিজিটছ। তো আমি কি পাম 127। তো তাৰমানে পাৰ্চেণ্টেজৰ ক্ষেত্ৰত আমি কি পালোঁ, 127 আউট অফ 100। তো এইটোকে আমি ক'ম 127 পাৰ 100। পাৰ 100ৰ মিনিংটো কি হৈ গ'ল, মানে পাৰ চেঞ্চুৰীত পাইছোঁ, পাৰ্চেণ্ট। তো এইটোকে আমি ক'ম 127%। তো আমাৰ ফাইনেল আনচাৰ হ'ব 127।
তো এইটো আছিলে আমাৰ আজিৰ সেশনটো য'ত আমি কেইটামান কুইজ প্ৰব্লেম আমি সলভ কৰিলোঁ। সো সি ইউ ইন দ্য নেক্সট সেশন। থেংক ইউ।